সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। হেই বন্ধু বান্ধৱীসকল, আপোনালোকে যদি বাইক চাইকেল বা আপোনালোকে স্কুটি চলাই থকাৰ সময়ত যদি মোবাইল ব্যৱহাৰ কৰে বা মোবাইল লৈ থাকে তেন্তে বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে এটা বিপদ হ'ব পাৰে। এই ক্ষেত্ৰত আপোনালোকে সাৱধান হওক, এতিয়াৰ পৰা আপোনালোকে এনে ভুল নকৰিব, কিয়নো 2019 চনৰ পৰা যদিহে আপোনালোকে বাইক চলাই থাকোঁতে মোবাইল ব্যৱহাৰ কৰি থাকে তেন্তে আপোনালোকৰ নানা ধৰণৰ বিপদ হ'ব পাৰে আৰু আপোনালোকে কাৰাদণ্ড খাটিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়ে সম্পূৰ্ণ ডিটেইলছত ক'ম যে আপোনালোকে বাইক চলাই থাকিলে কেনেধৰণৰ মোবাইল যদি লৈ থাকে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে বা আপোনালোকক ট্ৰেফিক পুলিচে যদি দেখে কেনেধৰণৰ বিপদ হ'ব পাৰে ইয়াৰ বিষয়ে ক'ম, নতুন আইনখনৰ বিষয়ে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীবাণজী কৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, চৰকাৰৰ পৰা এটা নতুন জাননী ওলাই আহিছে যে 2019 চনৰ পৰা বহুতো চেঞ্জ হ'ব আমাৰ প্ৰশাসনৰ ক্ষেত্ৰত। তাৰে ভিতৰত এটা চেঞ্জ হৈছে যে যদিহে আপোনালোকে বাইক চলাই থকাৰ সময়ত মোবাইল ব্যৱহাৰ কৰি থাকে তেনে ক্ষেত্ৰত অকল বাইকেই নহয় যদি স্কুটি চলাই থাকোঁতেও যদি আপুনি মোবাইল ব্যৱহাৰ কৰি থকা থাকে আৰু সেইটো যদি আপোনাৰ ট্ৰেফিক পুলিচে দেখা পায় বা টাউন হাবিলদাৰে দেখা পায় তেন্তে বন্ধু বান্ধৱীসকল আপোনালোকে আইনগতভাৱে দণ্ডনীয় হ'ব আৰু লগতে আপুনি প্ৰায় এবছৰৰ বাবে হয়তো আপোনালোকে কাৰাদণ্ড খাটিব পাৰে আৰু লগতে আপোনাৰ যিখন লাইচেঞ্চ সেই লাইচেঞ্চখন চিৰদিনৰ বাবে কাটি দিয়া হ'ব আৰু লগতে আপোনাৰ যি সম্পূৰ্ণ যিমান ডিটেইলছ থাকে সম্পূৰ্ণ ডিটেইলছসমূহ আপোনাৰ কাটি দিয়া হ'ব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে বাইক চলাই থাকোঁতে কেতিয়াও মোবাইল ব্যৱহাৰ নকৰিব। আৰু বন্ধু বান্ধৱীসকল, এইটো বিশেষকৈ যিবিলাক টাউন এৰিয়া সেই টাউন এৰিয়াবিলাকত লাগু হ'ব, কিন্তু গাঁও এৰিয়াবিলাকত বিশেষ এটা এইবোৰ প্ৰভাৱ নপৰিব, কিয়নো গাঁও এৰিয়াবোৰত আমি টাউন হাবিলদাৰ বা ট্ৰেফিক পুলিচ দেখা পোৱা নাযাওঁ, এইটো বিশেষকৈ টাউনবিলাকত হ'ব। গতিকে বন্ধু বান্ধৱীসকল, যি কি নহওক আপোনালোকে বাইক চলাই থাকোঁতে বা আপোনালোকে স্কুটি চলাই থাকোঁতে মোবাইল ব্যৱহাৰ কৰাটো এটা যুক্তিসংগত কথা নহয়, কিয়নো ইয়াৰ ফলত যথেষ্ট পৰিমাণৰ এক্সিডেণ্ট হৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে বাইক আৰু স্কুটি চলাই থকাৰ সময়ত মোবাইলটো ব্যৱহাৰ নকৰিব, যদিহে ব্যৱহাৰ কৰে কি ঠিক আপোনাৰ জেইলো হ'ব পাৰে বা আপোনাৰ যিখন লাইচেঞ্চ সেইখন চিৰদিনৰ বাবে কাটি দিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত ইমানে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ চেনেলক এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।